Hi friends, welcome to my channel Sanjeev Tech. Bodin video dia nasilo. Aku etia uboti aisu notun notun video pai thaki bo. Aro more video bilak sai thaki boloi. Channel to subscribe kori lobo. Aro kahote thoka bell icon to dobai dibo. Setia mo video bilak upload kori apna loke notification pai jabo. Mo video nidia karon hol more aku mane accessories nasile, mic nasile, stand camera stand nasile. আৰু লাইট নাছিলে গতিকে হেবো মই অৰ্ডাৰ কৰি এতিয়া আনিছো আৰু হে বিলাক বস্তু মই এতিয়া আনবক্সিং ভিডিও এটা বনাইছো এটো আপোনালোকলে মই এতিয়া আগবঢ়াইছো আশা কৰো ভিডিওটো ভাল পাব So friends, AI hai sarita bostu jigeta moi YouTube karone order kori anisu. Iyar ase tripod eta mic aru eta power bank aru eta ring light. Otike prothomote Realme power bank tu unboxing kori dekhaisu. Etu moi anisu 1557 taka. মানে 1557 rupees এটো Realme প্রোডাক্ট হয় 20000 mAh ব্যাটারি হয় তো এটো এতিয়া খুলি দেখাইছো আপোনালোকে অর্ডার করিলে বিলখন যেতিয়া লকে রিপ্লেসমেন্ট বা রিটার্ন পলিসি খতম নহয় তেতিয়া লকে নাখাতিব কিন্তু মোর এতিয়া রিটার্ন করিব লগা নাই বস্তুটো প্রোডাক্ট ঠিকই আছে মই অলরেডি খুলি দিছো আপোনালোকক আনবক্সিং করে দেখোৱাৰ কাৰণে মই আকৌ এবাৰ দেখাইছো এখানে মই বিলখন কাটি দিছো ঠিক আছে এইখন বিল এটো টোটাল মিলি 1557 ৰুপিস কৈছে এই প্ৰডাক্টটো বহুত ভাল প্ৰডাক্ট যদি আপোনালোকে লব বিচাৰে লব পাৰে ফ্লিপকাৰ্টতো পাই যাব Amazonতো পাই যাব Realme হয় ফ্ৰেন্ডছ এটো মই কোনো Review the work on a company for almost sponsorship. One I'm my name video to one I show up my log the hover on it. Edel cable, source cable, yeah, type C or Z to normal or head to assay. I mean, do it up on you score over it. A con user manual, it was about it. Hake main boost to A2. Realme এই বস্তুটো হেভি হয় হাফ কেজি হয় এটো পাওয়ার বটন আৰু তিনিটা পোর্ট আছে মই দেখাই দিছো সার্চ কৰি মোবাইলতে সার্চ কৰি দেখাই দিছো এটো মোবাইলটো Realme হয় এখানে Realme ৰ প্ৰডাক্টটো লোৱা হৈছে এয়া দেখিবলৈ পাইছে চার্জ লোৱা আৰম্ভ কৰিছে চার্জ লৈ আছে এবাৰ নেক্সট প্ৰডাক্ট ট্রাইপড যেটো মই বৰ বেছি ইউজ হ'ব মোৰ ভিডিও বিলাকৰ কাৰণে আৰু তাৰ বাবতে মই ভিডিও আপলোড কৰিব পৰা নাছিল এটো আহিব এটো মই খুলি দেখাইছো বহুবে বহুত ভাল প্ৰডাক্ট হয় কম দামত এটো 2ৰ পৰা 300 টকাত আহি গৈছে আৰু 1ৰ পৰা 300 টকাৰ মাজত আহি গৈছে এটো মই ওপেন কৰি দেখাইছো এডাল ওতে পাতল হয় আপুনি একেবাৰে ইজিলি এটো কেৰি কৰিব পাৰে বেগত লৈ যাব পাৰে খুবই ভাল প্ৰডাক্ট বহুত ওখ হয় তাৰ পিছত এটো নেক্সট প্ৰডাক্ট মোৰ মাইকটো মোৰ 200ৰ পৰা 300ৰ ভিতৰত আহিছে যেটো মই বৰ্তমান ইউজ কৰি আছো এটো হৈছে আপোনালোকে শুনিবলৈ পাই আছে ইয়া দেখিবলৈ হৈছে দাম অলপ মই ইয়াত সুপার কয়েন্স ইউজ কৰিছো ফ্লিপকাৰ্টত যেটো সুপার কয়েন্স পায় মাইক্ৰোফোনটো ডাঙৰ হয় বাকি মাইক্ৰোফোনতকৈ বহুত ডাঙৰ হয় আৰু ওয়াৰডাল 1.5 মিটাৰ হয় বৰ বেছি নহয় 1.5 মিটাৰ চলি যাব Next product ring light
এটো মোৰ আছে 4ৰ পৰা 4.5ৰ ভিতৰত ইয়াতো মই অলপ সুপার কয়েন্স ইউজ কৰিছোঁ কে কাৰণে মোৰ অলপ কমড হৈছে কটিকে এটো ওপেন কৰি দেখাইছোঁ বহুত ভাল প্ৰডাক্ট হয় ইয়া তিনিটা কালৰ এভেলেবল আছে তো খুলি দেখাইছোঁ বেছি দেৰি নকৰি এই সকলোখিনি আপোনালোক ফ্লিপকার্টত পাই যাব আৰু মোৰ চেনেলত সকলোখিনি লিংক দিয়া আছে যদি পছন্দ হয় কিনিব খোজে কিনিব পাৰে এইটো কিনাৰ ফলত মোৰ কোনো লাভো নহয় মোৰ কোনো লোকচানো নহয় জাষ্ট মই আপোনালোকৰ সুবিধাৰ কাৰণে মই লিংকখিনি দি থৈছোঁ যদি ল'ব বিচাৰে ল'ব পাৰে আৰু ইয়াৰ ৱায়াৰডাল বহুত লম্বা হয় দীঘল হয় মোটামুটি 2 মিটাৰমান হ'ব যিটো এটা ভাল আৰু ইয়াত 4টা বটন দেখিবলৈ হৈছে এটা পাৱাৰ বটন আৰু 2টা যিটো লাইট কম কৰা আৰু বেছি কৰা আৰু মাজৰটো কালাৰ চেঞ্জ কৰা আৰু এইটো মাউণ্ট দেখিবলৈ হৈছে আৰু এইটো মোবাইল মাউণ্ট যিটো মাজত লগাই মোবাইলটো আপুনি লগাব পাৰিব এইটো মই দেখাই দিছোঁ এনেকৈ লগাই লৈ মোবাইলটো তাত লগাই আপুনি ৰেকৰ্ডিং কৰিব পাৰে ভিডিঅ' শ্বুট কৰিব পাৰে ইউটিউব ভিডিঅ' টিকটক ভিডিঅ' আপুনি যি ভিডিঅ' বনায় সেইটো ইউজ কৰিব পাৰে আৰু এইটো মাউণ্টটো ইয়াত লগাই ট্ৰাইপডৰ লগত কানেক্ট কৰিব পাৰে সেইটো মই কৰি দেখাইছোঁ মাউণ্টটো যেনেকৈ হিচাপ আপুনি সেনেকৈ ঘূৰাব পাৰে এইটো 360 পুৰা ঘূৰিয়ে ট্ৰাইপডৰ লগত আপুনি এনেকৈ এইটো কানেক্ট কৰিব পাৰে ট্ৰাইপডৰ লগত এক্সট্ৰা আপুনি ৰিং লাইটৰ কাৰণে ট্ৰাইপড কিনিবও পাৰে নহ'লে আপুনি যিটো কেমেৰাৰ কাৰণে বা মোবাইলৰ কাৰণে ট্ৰাইপড ইউজ কৰে তাতো আপুনি এইটো ইউজ কৰি তাত মোবাইল লগাব পাৰে যদি ভিডিওটো ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু বেছি বেছিকৈ শ্বেয়াৰ কৰিব আৰু যদি মই কিনা বস্তুখিনি আপোনালোকে কিনিব বিচাৰে মোৰ চেনেলত লিংক দিয়া আছে তাত গৈ আপোনালোকে বস্তুখিনি পাৰ্চেজ কৰিব পাৰে মই কোনো এইবিলাক স্পনচাৰ লৈ কৰা নাই মই কিনি আনিছোঁ আপোনালোকক দেখাইছোঁ যদি ভাল লাগিছে আপোনালোকক কিনিব পাৰে থেংক ইউ